বিছানাতো কি হয়েছে, মই কোনদিনা নিচিনাই ৰাতিপুৱা মৰ্ণিং তাৰমানে খোজ কাঢ়িব যাওঁ 5:30 বজাৰ পৰা 5:30 ভিতৰত যাওঁতে, মানে মই নেক্সট ঘূৰি অহাৰ অৱস্থাতে দুজন ল'ৰাই তাৰমানে বাইকত আহি আছিল। আহি থকাটো অৱস্থাত তাৰমানে মোক মানে পিছফালৰ পৰা আক্ৰমণ কৰিছে। কৰি পেলাই তাৰমানে মোক গলত প্ৰথম ধৰিছে, গলত মানে মানে খামচামাত ধৰিছে, ধৰি পেলাই মোক ঘূৰাই দিছে। দি পেলাই তাৰমানে মাৰি আছে আৰু, মানে মাথাত মাৰিছে, পিঠিত খুচিয়াইছে, পেটত খুচিয়াইছে, গুৰিয়াইছে, তাৰপিছত হাতত তাৰমানে মোক হাতখন মটকা মাৰি দিছে। তাৰপিছত মাৰি দি পেলাই তাৰমানে মই সিহঁতকো মানে ধৰিব চেষ্টা কৰি আছোঁ। তাৰপিছত আৰু সিহঁতৰ পৰা মোবাইল এটা পৰি গ'ল। পৰি যোৱাৰ পিছত আৰু সিহঁতৰ আৰু বাইকত উঠিছে, উঠাতে আৰু মই পিছফালৰ পৰা টানি ধৰিছোঁ। তেতিয়া দুইটাই ল'ৰাই তাৰমানে আহি আৰু মোক মাৰিছে, মাথাত তাৰমানে বহুত মানে এইগিলা বস্তু ফুলি গৈছে, এইগিলাত মাৰিছে, কাণে চানে মাৰিছে, পেটত মানে আৰু মাৰি হেৰি কৰিছে, গলত খামচা মাৰি ধৰিছে, হাতখন তাৰমানে এতিয়া মই লচৰে কৰিব নোৱাৰোঁ। সেনেকুৱা চেইনডাল পিছত টানি লৈ ছিঙি লৈ গুচি গৈছে। তাৰ চেইনডাল লৈ যাই পেলাই সিহঁতে দৌৰিছে আৰু, ময়ো তাৰে পিছে পিছে দৌৰিলোঁ। এতিয়া মই আৰক্ষীক অৱগত কৰিছোঁ আৰু, এতিয়া আৰক্ষীয়ে কি কৰে এইটো আৰু তেখেতসকলে জানিব। কেইদিন হ'ল? যোৱাকালি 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 হৈছে, যোৱাকালি ৰাতিপুৱা 5:30 পৰা 5:30 ভিতৰত। চেইনডালৰ মূল্য কিমান আছিল? চেইনডালৰ মূল্য 70-80 মান হৈছে আৰু, দাম ইমানমান হ'ব।